অসম মিজোরাম সীমান্ত পরিস্থিতির খবর নিতে সোমবার শিলচর উপস্থিত হলেন আসুর এক প্রতিনিধি দল। শিলচর এসে প্রথমেই তারা নিহত পুলিশ জওয়ান শ্যামসুন্দর দুসরাদের ঘরে যান এবং তার পরিবারের খোঁজ খবর নেন। পরে মেডিকেল কলেজ হাসপাতালে গিয়ে আহতদের স্বাস্থ্যের খবর নেন। প্রতিনিধি দলের নেতৃত্বে ছিলেন আসুর সাধারণ সম্পাদক শঙ্কর জ্যোতি বড়ুয়া। অসম মিজোরাম সীমান্তৰ লাইলাপুৰ অঞ্চলত যি সংঘৰ্ষ হ'ল আৰু তাত কেইবাগৰাকী অসমৰ আৰক্ষী জোৱান নিহত হ'ল, বহুকেইগৰাকী আহত হ'ল। আমি সেই পৰিস্থিতি পৰ্যবেক্ষণ কৰাৰ উদ্দেশ্যে সদৌ অসম ছাত্ৰ সন্থাৰ এটা সজাতি দল আহি ইয়াত উপস্থিত হৈছোহি আৰু নিহত হোৱা শ্যামসুন্দৰ দুৰ্চাদৰ ঘৰত আমি উপস্থিত হৈছোঁ। তেখেতলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু আহত হোৱা কেইগৰাকীক আমি শিলচৰ চিকিৎসা মহাবিদ্যালয়ত তেখেতসকলৰ আশু আৰোগ্য কামনা কৰিছোঁ, তেখেতসকলৰ খবৰ লৈছোঁ। ইতিমধ্যে স্বাস্থ্যৰ উন্নতি ঘটিছে, গতিকে আমি কেন্দ্ৰীয় চৰকাৰক এটাই অনুৰোধ জনাইছোঁ, দুখন ৰাজ্যৰ মাজত থকা এই আন্তঃৰাজ্যিক যি সীমা বিবাদ, সেই সীমা বিবাদ নিষ্পত্তি কৰাৰ দায়িত্ব কেন্দ্ৰীয় চৰকাৰৰ আছে। তেখেতসকলে স্থায়ী সমাধান কৰি এই সীমা বিবাদটো অতি শীঘ্ৰে নাইকিয়া কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। কাৰণ একেখন ৰাষ্ট্ৰৰ দুখন ৰাজ্যৰ মাজত এনেকুৱা ধৰণৰ সীমা বিবাদৰ দ্বাৰা এনেকুৱা ধৰণৰ সংঘৰ্ষই কেতিয়াও শুভবাৰ্তা কঢ়িয়াই নানে। কাৰণ আমি একেখন ভাৰতবৰ্ষৰ নাগৰিক, গতিকে আন্তঃৰাজ্যিক সীমা বিবাদৰ কাৰণে কোনোবাই যদি প্ৰাণ হানি হয়, কাৰোবাৰ যদি প্ৰাণ যায়, এই কেতিয়াও গ্ৰহণযোগ্য নহয়। গতিকে আমি এটাই আহ্বান জনাইছোঁ, কেন্দ্ৰীয় চৰকাৰে যিহেতু এই সীমা বিবাদ নিষ্পত্তি কৰাৰ দায়িত্ব তেখেতসকলে গ্ৰহণ কৰিব লাগে আৰু এতিয়া উন্নত প্ৰযুক্তিবিদ্যা গ্ৰহণ কৰি ছেটেলাইট ইমেজেই হওক বা অন্যান্য প্ৰযুক্তিবিদ্যা গ্ৰহণ কৰি এই সীমা সমস্যা কেনেকৈ সমাধান কৰিব পাৰি, কেনেকৈ স্থায়ী সমাধান কৰিব পাৰি তাৰ দায়িত্ব কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰক আৰু ভৱিষ্যতৰ দিনত অসমৰ লগতে ভাৰতবৰ্ষৰ যিবিলাক আন্তঃৰাজ্যিক সীমা বিবাদ চলি আছে সেইবিলাক নিষ্পত্তি কৰাৰ দায়িত্ব কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। দুখন ৰাজ্যৰ মাজত যেতিয়া এনেকুৱা ধৰণৰ সীমা বিবাদ হয় তেতিয়া বহু ধৰণৰ ৰাজনীতিক প্ৰক্ৰিয়াৰে ৰাজনীতি কৰিবৰ কাৰণে আচলতে এই কথা, গতিকে আমি এটা কথা আমি মনত ৰাখিব লাগিব যে এই যি সীমা বিবাদ হৈছে দুখন ৰাজ্যৰ মাজত থকা আন্তঃৰাজ্যিক সীমা বিবাদ, ই দুখন দেশৰ মাজত থকা সীমা বিবাদ নহয়। গতিকে আন্তঃৰাজ্যিক সীমা বিবাদটো চৰকাৰে সমাধান কৰিব লাগে, স্থায়ীভাৱে ইয়াক নিষ্পত্তি কৰিব লাগে আৰু ইয়াত কোনো ধৰণৰ ৰাজনীতি কৰিব নালাগে। এই সীমা বিবাদটো কেতিয়াও গোষ্ঠীগত সংঘৰ্ষ বা জাতিগত সংঘৰ্ষলৈ যাতে কেতিয়াও ৰূপান্তৰ নহয় তাৰ ব্যৱস্থা ল'ব লাগে। এয়া অসম আৰু মিজোৰামৰ জনসাধাৰণৰ মাজৰ যুদ্ধ নহয়, ইয়াত দুখন ৰাজ্যৰ মাজৰ সীমা বিবাদৰ কাৰণে হোৱা যুদ্ধ। গতিকে এই সীমা বিবাদ যেতিয়া স্থায়ী সমাধান হ'ব, এনেকুৱা ধৰণৰ কথা বতৰাবিলাক নাইকিয়া হ'ব, গতিকে কেন্দ্ৰীয় চৰকাৰ, কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে এই ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু উন্নত প্ৰযুক্তিবিদ্যা ব্যৱহাৰ কৰি সীমা সমস্যাটো যেতিয়া স্থায়ী সমাধান কৰিব, এনেকুৱা ধৰণৰ কথা বতৰাবিলাক নাইকিয়া হ'ব আৰু শান্তি সম্প্ৰীতিৰে সকলোৰে একতাৰে জীয়াই থাকিবৰ কাৰণে সক্ষম হ'ব। কেন্দ্ৰীয় চৰকাৰ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে, কাৰণ ইয়ে দুখন ৰাজ্যৰ মাজত সীমা সমস্যা সমাধান কৰাৰ দায়িত্ব কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিব লাগিব। কেন্দ্ৰীয় চৰকাৰে গুৰুত্ব সহকাৰে বিষয়টো লোৱা নাই, যাৰ কাৰণে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে। একেখন ৰাষ্ট্ৰৰ দুখন ৰাজ্যৰ পুলিচ বাহিনীৰ মাজত আচলতে গুলীয়াগুলী সংঘটিত হৈছে। দুয়োটা পুলিচ বাহিনীৰ নেতৃত্বত IPS বিষয়া আহিছিল, তেওঁলোকৰ নিজৰ মাজতে গুলীয়াগুলী সংঘটিত হৈছে আৰু ইয়াৰ সম্পূৰ্ণ ব্যৰ্থতা কেন্দ্ৰীয় চৰকাৰে মানি ল'ব লাগিব আৰু কেন্দ্ৰীয় চৰকাৰে ইচ্ছা কৰাহেঁতেন বহু পূৰ্বে এই ঘটনাৰ বা এই সীমা বিবাদৰ নিষ্পত্তি কৰিব পাৰিলেহেঁতেন, স্থায়ী নিষ্পত্তি কৰিব পাৰিলেহেঁতেন, কিন্তু তেখেতসকলক গা এৰা মনোভাৱৰ কাৰণে তেখেতসকলে ইয়াৰ স্থায়ী সমাধান বিচৰা নাই। গতিকে আমি এটাই আহ্বান জনাইছোঁ, অতি শীঘ্ৰে উন্নত প্ৰযুক্তিবিদ্যাৰে সীমা সমস্যা সমাধান কৰক আৰু স্থায়ী নিষ্পত্তি কৰক, তেতিয়া শান্তি বিৰাজমান হ'ব আৰু আমি সকলোৱে একতাৰে জীয়াই থাকিবলৈ সক্ষম। আমরা আসুক থেকে আইসেন, আমরা আসুক জেনারেল সেক্রেটারি এন্ড অল আদার সেন্ট্রাল, হ্যাঁ বরাক ডিজিটাল মাঝে ফার্স্ট আপনার ফার্স্ট না মানুষ ট্রেন অ্যাক্সিডেন্ট হইয়া মারা যার, গাড়ি অ্যাক্সিডেন্ট হইয়া মারা যার, হ্যাঁ এটা একটা জিনিস। এখানে যারা SPDC গেছেন এখানে মিজোরাম বর্ডারে, এরাও কেউ জানে না, এরাও কইতে পারে না। SPA নিজে কইতেছে এখানে, আমরা নিজে দেখছি, হ্যাঁ ভিডিওর মাঝে প্লিজ সিজ ফায়ার, আরে সিজ ফায়ার কা অর্ডার দেও না, আমার এক আদমি মার গিয়া, মার গিয়া, এসে বল রা।
ব্যুরো রিপোর্ট তরঙ্গ টিভি।